Edustationলৈ সকলোকে পুনৰবাৰ মই স্বাগতম জনাইছো। মই ইতিমধ্যে আপোনালোকৰ সন্মুখলৈ আগন্তুক টেট কাম ৰিক্ৰুটমেণ্টৰ কাৰণে প্ৰস্তুত হ'ব পৰাকৈ পেডাগজি পেপাৰখনৰ কিছুমান MCQ লৈ আহিছো। ইয়াৰে প্ৰথম খণ্ডটোত মই জেনেৰেল প্ৰিন্সিপলছ অফ টিচিং এণ্ড মেক্সিমছ অফ টিচিঙৰ কিছুমান PYQ আলোচনা কৰিছিলো আৰু এই খণ্ডটোতো আমি মডাৰ্ণ ট্ৰেন্ডছ ইন টিচিং লাৰ্নিং প্ৰচেছ এই টপিকটোৰ ওপৰত আমি কিছুমান PYQ লৈ আহিছো। আগৰবাৰৰ দৰে এই PYQ সমূহ আগৰ বিভিন্ন এক্সাম যেনে CTET, NET, KVS, MBS, DSSB আৰু ভাৰতৰ বিভিন্ন ষ্টেটৰ হৈ যোৱা এক্সামসমূহৰ পৰা বাছনি কৰা হৈছে। আশা কৰোঁ আগৰ ভিডিঅ'টো যেনেদৰে আপোনালোকে আঁকোৱালি লৈছিলে এই ভিডিঅ'টো আঁকোৱালি ল'ব আৰু এই প্ৰশ্নসমূহে আপোনালোকক আগন্তুক পৰীক্ষাসমূহৰ কাৰণে প্ৰস্তুত হ'বলৈ বা প্ৰস্তুত হোৱাত যথেষ্ট পৰিমাণে সহায় কৰিব। এতিয়া আমি মূল সময় নষ্ট নকৰি টপিকলৈ আগবাঢ়ো। দ্বিতীয় টপিক, significant trends in modern teaching learning process. Question 1. Which of the following is a key characteristic of student-centered learning? তলৰ কোনটো ছাত্ৰকেন্দ্ৰিক শিক্ষণৰ এটা মূল বৈশিষ্ট্য? টিচাৰ ডাইৰেক্টেড ইনষ্ট্ৰাকচন, শিক্ষকৰ নিৰ্দেশিত নিৰ্দেশনা, পেছিভ লাৰ্নিং নিষ্ক্ৰিয় শিক্ষণ, এক্টিভ এংগেজমেণ্ট অফ ষ্টুডেণ্টছ ইন দ্য লাৰ্নিং প্ৰচেছ, শিক্ষা প্ৰক্ৰিয়াত ছাত্ৰ ছাত্ৰীৰ সক্ৰিয় নিয়োজিততা, মেমৰাইজেশ্যন অফ ফেক্টছ তথ্য মুখস্থ কৰা। আমি যদি এই অপশ্যনসমূহ লক্ষ্য কৰোঁ তেতিয়াহ'লে আমি কি দেখা পাওঁ যে যিটো আমাৰ ষ্টুডেণ্ট চেণ্ট্ৰিক লাৰ্নিং বা শিশু কেন্দ্ৰিক শিক্ষা বুলি ক'লে সাধাৰণতে ছাত্ৰ ছাত্ৰীসকলৰ ক্লাছৰুমত সক্ৰিয় অংশগ্ৰহণৰ কথা বুজায়। যেনে ধৰক শ্ৰেণীকোঠাৰ বিভিন্ন ক্ৰিয়াকলাপ, অনুসন্ধিৎসা বা সহযোগিতামূলক বা অংশীদাৰিত্বমূলক কাৰ্যকলাপৰ জৰিয়তে ছাত্ৰ ছাত্ৰীয়ে যি শিক্ষা আহৰণ কৰে সেই শিক্ষাই হৈছে শিশুকেন্দ্ৰিক শিক্ষা। Student-centered learning focuses on involving students actively in their education, encouraging participation, exploration and collaboration. গতিকে এইখিনিৰ পৰা আমি এই কথাটো অনুভৱ কৰিব পাৰোঁ যে অপশ্যন এ আছে টিচাৰ চেণ্ট্ৰেড ইনষ্ট্ৰাকচন বা শিক্ষকৰ নিৰ্দেশিত নিৰ্দেশনা ই শুদ্ধ হ'ব নোৱাৰে। অপশ্যন বি আছে পেছিভ লাৰ্নিং নিষ্ক্ৰিয় শিক্ষণ, য'ত ছাত্ৰ ছাত্ৰীসকল সম্পূৰ্ণৰূপে নিষ্ক্ৰিয় হৈ থাকে। ইউ এক্টিভ লাৰ্নিঙক বা ষ্টুডেণ্ট চেণ্ট্ৰেড লাৰ্নিঙক হ'ব নোৱাৰে। চি এক্টিভ এংগেজমেণ্ট অফ ষ্টুডেণ্টছ ইন দ্য লাৰ্নিং প্ৰচেছ, শিক্ষা প্ৰক্ৰিয়াত ছাত্ৰ ছাত্ৰীসকলৰ সক্ৰিয় নিয়োজিততা। অপশ্যন চিত কৈছে যে ছাত্ৰ ছাত্ৰীসকলে শিক্ষা প্ৰক্ৰিয়াটোত সম্পূৰ্ণৰূপে সক্ৰিয় হৈ থাকে। গতিকে এই ক্ষেত্ৰত আমি শুদ্ধ উত্তৰ কি হ'ব তেতিয়াহ'লে অপশ্যন চি এক্টিভ এংগেজমেণ্ট অফ ষ্টুডেণ্টছ ইন দ্য লাৰ্নিং প্ৰচেছ। আৰু অপশ্যন ডিটো অনুভৱ কৰিছে মেমৰাইজেশ্যন অফ ফেক্টছ, কেৱল তথ্য মুখস্থ কৰা। কেৱল তথ্য মুখস্থ কৰাটো এতিয়াও সক্ৰিয় অংশগ্ৰহণ হ'ব। Next question. The term blended learning refers to মিশ্ৰিত শিক্ষণ শব্দটোৱে বুজায় নাম্বাৰ এ লাৰ্নিং অনলি থ্ৰু টেক্সট বুকছ, কেৱল পাঠ্যপুথিৰ জৰিয়তে শিক্ষণ, এ মিক্স অফ ট্ৰেডিশ্যনেল ফেচ টু ফেচ এণ্ড অনলাইন লাৰ্নিং এক্সপিৰিয়েঞ্চ, পৰম্পৰাগত মুখামুখি আৰু অনলাইন শিক্ষণ অভিজ্ঞতাৰ মিশ্ৰণ। চি চ'লেলি অনলাইন লাৰ্নিং, কেৱল অনলাইন শিক্ষণ। ডি লাৰ্নিং ইন আইচলেশ্যন, বিচ্ছিন্নভাৱে শিক্ষণ। ব্লেণ্ডেড লাৰ্নিং বা মিশ্ৰ শিক্ষণ বুলি ক'লে শ্ৰেণীকোঠাৰ পাঠদানৰ সময়ত গতানুগতিক বা পৰম্পৰাগত শিক্ষণৰ লগত ন প্ৰযুক্তি বা কৌশলৰ ব্যৱহাৰ কৰাকে বুজায়। ব্লেণ্ডেড লাৰ্নিং কম্বাইনছ conventional classroom teaching with online activities, providing flexibility and enhancing the learning experience. গতিকে ব্লেণ্ডেড লাৰ্নিঙৰ বা মিশ্ৰ শিক্ষণত আমি যদি ওপৰত দিয়া কথাসমূহ বিশ্লেষণ কৰোঁ তেতিয়া কি দেখা পাওঁ? অপশ্যন এত আছে লাৰ্নিং অনলি থ্ৰু টেক্সট বুক, ই কেতিয়াও ব্লেণ্ডেড হ'ব নোৱাৰে। অপশ্যন বি এ মিক্স ট্ৰেডিশ্যনেল ফেচ টু ফেচ এণ্ড অনলাইন লাৰ্নিং প্ৰচেছ, পৰম্পৰাগত মুখামুখি আৰু অনলাইন শিক্ষণ অভিজ্ঞতাৰ মিশ্ৰণ। এইটোৱে আমাৰ যিটো ব্লেণ্ডেড লাৰ্নিং ইয়াক সম্পূৰ্ণৰূপে প্ৰতিফলিত কৰিছে। গতিকে এই ক্ষেত্ৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি
অপশ্যন চিটো নহয়, কি কাৰণে নহয়, solely অনলাইন লাৰ্ণিং, কেৱল অনলাইন লাৰ্ণিঙৰ কথা কৈছে। কেৱল অনলাইন লাৰ্ণিং হ'লে ই ট্ৰেডিশ্যনেল লাৰ্ণিঙক ই নেগলেক্ট কৰা বুজায় বা এৰি যাব, গতিকে ই শুদ্ধ হ'ব নোৱাৰে। আৰু অপশ্যন ডিটোত আছে লাৰ্ণিং ইন আইচলেশ্যন, বিচ্ছিন্নভাৱে শিক্ষণ, তাৰমানে একাষৰীয়া হৈ বা অকলশৰীয়াকৈ আহৰণ কৰা শিক্ষা, গতিকে এই ক্ষেত্ৰতো ই শুদ্ধ হ'ব নোৱাৰে। নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়ো। কুৱেশ্যন চি, question number 3, differentiated instruction is important because বিভিন্ন নিৰ্দেশনা গুৰুত্বপূৰ্ণ কাৰণ ই অপশ্যন এ treats all students the same, সকলো ছাত্ৰ ছাত্ৰীক একে ব্যৱহাৰ কৰে। অপশ্যন বি addresses the diverse learning needs of students, ছাত্ৰ ছাত্ৰীৰ বৈচিত্ৰ্যময় শিক্ষণ প্ৰয়োজনীয়তাসমূহ পূৰণ কৰে। চি focuses solely on gifted students, কেৱল মেধাৱী ছাত্ৰ ছাত্ৰীৰ ওপৰত গুৰুত্ব আৰোপ কৰে। এণ্ড ডি eliminates the need for assessments, মূল্যায়নৰ প্ৰয়োজনীয়তা নাইকিয়া কৰে। ডিফাৰেঞ্চিয়েটেড ইনষ্ট্ৰাকশ্যন বুলি ক'লে বিভিন্ন নিৰ্দেশনা ব্যৱস্থা বা পাৰ্থক্যযুক্ত নিৰ্দেশনা ব্যৱস্থাৰ কথা বুজোৱা হয়। পাৰ্থক্যযুক্ত নিৰ্দেশনা ব্যৱস্থা বুলি ক'লে ছাত্ৰ ছাত্ৰীৰ প্ৰয়োজন সাপেক্ষে যি শিক্ষণ নিৰ্দেশনা প্ৰস্তুত কৰা যায় সেই শিক্ষণকে বুজোৱা হয়। Differentiated instruction tailors teaching strategies to accommodate varied learning styles, readiness level and interest among students. গতিকে এই ছাত্ৰ ছাত্ৰীসকলৰ এই বিভিন্নতাই বিভিন্ন প্ৰকাৰে তেওঁলোকক ক্লাছবোৰ আকৰ্ষণীয় কৰি তোলে, তেওঁলোকক বুজাত সহজলভ্য কৰি তোলে। গতিকে এই ক্ষেত্ৰত যদি আমি অপশ্যনসমূহ চাবলৈ যাওঁ তেতিয়াহ'লে অপশ্যন এ আছে treats all students the same, সকলো ছাত্ৰ ছাত্ৰীক একে ব্যৱহাৰ কৰা, ই শুদ্ধ হ'ব নোৱাৰে, কাৰণ ইয়াতে বিভিন্নতাই একেধৰণৰ ব্যৱহাৰৰ কথা আমাক ইয়াতে বুজোৱা নাই, ছাত্ৰ ছাত্ৰীৰ নিড বেছ প্ৰয়োজনীয় ব্যৱহাৰৰ কথাহে ইয়াত বুজোৱা হৈছে। অপশ্যন বি addresses the diverse learning needs of students, অপশ্যন বিত কৈছে ছাত্ৰ ছাত্ৰীৰ বৈচিত্ৰ্যময় শিক্ষণ প্ৰয়োজনীয়তা পূৰণ কৰে, তাৰমানে ছাত্ৰ ছাত্ৰীসকলৰ যাৰ যেনে ধৰণৰ নিডছ সেই নিডছসমূহ পূৰণ কৰে, গতিকে এই ক্ষেত্ৰত আমি শুদ্ধ উত্তৰ হ'ব অপশ্যন বি। অপশ্যন চি focuses only on gifted students, কেৱল মেধাৱী ছাত্ৰ ছাত্ৰীৰ ওপৰত গুৰুত্ব আৰোপ কৰে, ইও শুদ্ধ হ'ব নোৱাৰে। আৰু অপশ্যন ডি eliminates the need for assessment, মূল্যায়নৰ প্ৰয়োজনীয়তা নাইকিয়া কৰে। যিকোনো এটা শিক্ষণ প্ৰক্ৰিয়াত মূল্যায়নৰ প্ৰয়োজনীয়তা কেতিয়াও নোহোৱা কৰিব নোৱাৰি, গতিকে এই ক্ষেত্ৰতো শুদ্ধ উত্তৰ হ'ব আৰু অপশ্যন ডি হ'ব নোৱাৰে। গতিকে কুৱেশ্যন 3 ডিফাৰেঞ্চিয়েটেড ইনষ্ট্ৰাকশ্যনৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি। Question 4, which of the following is the main aim of constructivist learning? তলৰ কোনটো গঠনবাদী শিক্ষণৰ মূল লক্ষ্য? অপশ্যনসমূহ এ emphasis on rote learning, মুখস্থ শিক্ষণৰ ওপৰত গুৰুত্ব দিয়া। বি focuses on student memorization, ছাত্ৰৰ মুখস্থ কৰাত মনোনিৱেশ কৰা। চি building on students prior knowledge, ছাত্ৰ ছাত্ৰীৰ পূৰ্বৰ জ্ঞানৰ ওপৰত নিৰ্মাণ কৰা। ডি providing strict teacher instructions, শিক্ষকৰ কঠোৰ নিৰ্দেশনা পালন কৰা। কনষ্ট্ৰাক্টিভিষ্ট লাৰ্ণিঙে ছাত্ৰ ছাত্ৰীৰ বা গঠনবাদী শিক্ষণৰ মূল লক্ষ্য হৈছে ছাত্ৰ ছাত্ৰীৰ অৰ্জিত জ্ঞানৰ ওপৰত ভিত্তি কৰি নতুন জ্ঞানৰ কাঠামো প্ৰস্তুত কৰা। গতিকে constructivist learning emphasizes that to learn new knowledge, it should be, the students should be, or instructions should be based on the prior knowledge of the pupils. গতিকে এই ক্ষেত্ৰত আমি কি দেখা পাওঁ যে অপশ্যন এ emphasis on rote learning, কেৱল মুখস্থ বিদ্যাৰ ওপৰত গুৰুত্ব দিয়া, ই শুদ্ধ হ'ব নোৱাৰে, ই কেতিয়াও প্ৰায়ৰ লাৰ্ণিঙৰ ওপৰত বেছ কৰি হোৱা আণ্ডাৰষ্টেণ্ডিং নহয়। অপশ্যন বি focus on student memorization, ছাত্ৰৰ মুখস্থ কৰাত মনোনিৱেশ কৰা। অপশ্যন এ আৰু অপশ্যন বি প্ৰায় একেধৰণৰ কথাকে ক'ব বিচাৰিছে। অপশ্যন চি বিল্ডিং অন ষ্টুডেণ্টছ প্ৰায়ৰ নলেজ, ছাত্ৰ ছাত্ৰীৰ পূৰ্বৰ জ্ঞানৰ ওপৰত
নিৰ্ভৰ কৰা তাৰমানে নতুন জ্ঞানক ছাত্ৰ ছাত্ৰীৰ পূৰ্বৰ আগতে যি অৰ্জিত জ্ঞান আছে সেই জ্ঞানৰ ওপৰত বেছ কৰি নতুন জ্ঞানৰ গঠন কৰা গতিকে এই ক্ষেত্ৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি বা অপশ্যন গ অপশ্যন ডি আছে প্ৰভাইডিং ষ্ট্ৰিক্ট টিচাৰ ইনষ্ট্ৰাকশ্যন শিক্ষকৰ কঠোৰ নিৰ্দেশনাৰ কথা ইয়াত কোৱা হৈছে শিক্ষকৰ কঠোৰ নিৰ্দেশনাই কেতিয়াও ক্লাছৰুমত জ্ঞানৰ গঠন কৰাত সম্ভৱপৰ হ'ব নোৱাৰে নেক্সট কুৱেশ্যনলৈ আগবাঢ়ো Question 5. What does experimental learning emphasizes? Experimental learning বা অভিজ্ঞতামূলক শিক্ষণে কিহৰ ওপৰত গুৰুত্ব আৰোপ কৰে অপশ্যনসমূহ এ লাৰ্ণিং থ্ৰু ডুইং কৰাৰ জৰিয়তে শিক্ষণ বি পেছিভ লাৰ্ণিং নিষ্ক্ৰিয় শিক্ষণ পেছিভ লিসনিং নিষ্ক্ৰিয় শুনা অপশ্যন চি অনলি থিয়ৰিটিকেল নলেজ কেৱল তাত্ত্বিক জ্ঞান আৰু অপশ্যন ডি টিচাৰ চেণ্ট্ৰেড ইনষ্ট্ৰাকশ্যন শিক্ষক কেন্দ্ৰিক নিৰ্দেশনা এক্সপিৰিয়েঞ্চিয়েল লাৰ্ণিং বুলি ক'লে সাধাৰণতে অভিজ্ঞতা আহৰণৰ জৰিয়তে কৰা শিক্ষাকে বুজায় গতিকে এই ক্ষেত্ৰত অভিজ্ঞতা আহৰণ কৰিবলৈ হ'লে আমি সকলোৱে জানো ছাত্ৰ ছাত্ৰীসকল এংগেজ হ'ব লাগিব ইনভলভ হ'ব লাগিব যিকোনো এক্টিভিটিত গতিকে এই ক্ষেত্ৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ কৰাৰ জৰিয়তে শিক্ষণ বা কৰি আহৰণ কৰা শিক্ষা Question number 6. In a flipped classroom, which of the following is emphasized? Flipped শ্ৰেণীকোঠাত তলৰ কোনটো কথাত গুৰুত্ব দিয়া হয় Flipped classroom বুলি ক'লে বা flipped বুলি ক'লে উলুটা বা বিপৰীত বুজায় গতিকে flipped classroom বুলি ক'লে পৰম্পৰাগত পদ্ধতিৰ পৰা আঁতৰি গৈ ছাত্ৰ ছাত্ৰীক যিকোনো বিষয় নিজে পঢ়িবলৈ উৎসাহিত কৰাৰ পাছত শ্ৰেণীকোঠাত সেই বিষয়ৰ ওপৰত হোৱা আলোচনাকে বুজায় ইয়াক ব্যক্তিগত শিক্ষণ বুলিও ক'ব পাৰি In a flipped classroom, students first learn new content at home and then discuss on it during the class time. গতিকে ছাত্ৰ ছাত্ৰীসকলে ঠিক ফ্লিপড হৈ যায় তেওঁলোকৰ আগৰ যিটো শ্ৰেণীকোঠাৰ কনসেপ্ট প্ৰথমতে তেওঁলোকে ঘৰত পঢ়ে আৰু তাৰ পাছত তেওঁলোকে শ্ৰেণীকোঠাত আহি যিখিনি কথা পঢ়িছিলে সেই কথাখিনি আলোচনা কৰে ইয়াতে অপশ্যনসমূহ দিয়া আছে অপশ্যন এ ট্ৰেডিশ্যনেল লেকচাৰ বেছ লাৰ্ণিং পৰম্পৰাগত লেকচাৰ ভিত্তিক শিক্ষণ ই হ'ব নোৱাৰে কাৰণ ছাত্ৰ ছাত্ৰীসকলক ক্লাছৰুমত লেকচাৰ দিয়াৰ কথা কৈছে অপশ্যন বি লাৰ্ণিং কণ্টেণ্ট এট হোম ডিছকাশ্যনছ ইন ক্লাছ ঘৰত শিক্ষণৰ বিষয়বস্তু মানে ঘৰতে তেওঁলোকে কণ্টেণ্টটো পঢ়ে আৰু শ্ৰেণীত আলোচনা কৰে অপশ্যন চি মেমৰাইজিং ফেক্টছ ইন ক্লাছ শ্ৰেণীতে তথ্যসমূহ মুখস্থ কৰে আৰু অপশ্যন ডি অনলাইন এছেছমেণ্ট অনলি কেৱল অনলাইনত মূল্যায়ন হয় গতিকে ইয়াতে আমাৰ প্ৰশ্নটোৰ কাৰণে শুদ্ধ উত্তৰ হ'ব অপশ্যন বি লাৰ্ণিং কণ্টেণ্ট এট হোম ডিছকাশ্যনছ ইন দ্য ক্লাছ Question 7. What is the purpose of formative assessment? গঠনমূলক মূল্যায়নৰ উদ্দেশ্য কি গঠনমূলক মূল্যায়ন বুলি ক'লে ছাত্ৰ ছাত্ৰীৰ সঠিক মূল্যায়নৰ জৰিয়তে তেওঁলোকৰ ভাল বেয়া প্ৰয়োজন আদি নিৰ্ধাৰণ কৰা আৰু সেই অনুসৰি ব্যৱস্থা গ্ৰহণ কৰা ইয়াৰ জৰিয়তে শিক্ষকসকল যেনেদৰে উপকৃত হ'ব পাৰে ঠিক তেনেদৰে ছাত্ৰ ছাত্ৰীসকলো উপকৃত হ'ব পাৰে কাৰণ শিক্ষকেও বুজি পায় ছাত্ৰ ছাত্ৰীৰ কোন কোন ক্ষেত্ৰত দুৰ্বলতা আছে আৰু শিক্ষক ছাত্ৰ ছাত্ৰীও তেওঁলোকৰ দুৰ্বলতাসমূহ উপলব্ধি কৰি সেই অনুসৰি প্ৰয়োজনীয় ব্যৱস্থা ল'ব পাৰে The goal of a formative assessment is to monitor student learning, to provide ongoing feedback that can help students identify their strengths and weaknesses and to take steps to improve that area or that domain. ইয়াতে অপশ্যনসমূহ দিছে অপশ্যন এ টু এছাইন গ্ৰেডছ কেৱল গ্ৰেড নিৰ্ধাৰণ কৰা অপশ্যন বি টু গাইড টিচিং এণ্ড ইম্প্ৰুভ ষ্টুডেণ্ট লাৰ্ণিং পাঠদানৰ পথ প্ৰদৰ্শন কৰা আৰু ছাত্ৰ ছাত্ৰীৰ শিক্ষণ উন্নয়ন কৰা অপশ্যন চি টু ফ'কাছ অনলি অন থিয়ৰিটিকেল নলেজ কেৱল তাত্ত্বিক জ্ঞানৰ ওপৰত গুৰুত্ব দিয়া অপশ্যন ডি বিদ্যালয় টু কম্পেয়াৰ ষ্টুডেণ্ট পাৰফৰ্মেঞ্চ এক্ৰছ স্কুলছ বিভিন্ন বিদ্যালয়ৰ মাজৰ ছাত্ৰ ছাত্ৰীৰ প্ৰদৰ্শনসমূহ তুলনা কৰা গতিকে ফৰ্মেটিভ এছেছমেণ্টৰ আমি যি ব্যাখ্যা
পালো সেই ব্যাখ্যাৰ পৰা আমি এই কথাটো ক'ব পাৰো ইয়াতে শুদ্ধ উত্তৰ কোনটো হ'ব অপচন বি পাঠদানৰ পথ প্ৰদৰ্শন কৰা আৰু ছাত্ৰ ছাত্ৰীৰ শিক্ষণ উন্নয়ন কৰা Question 8 The flipped classroom model encourages students to flipped classroom model ছাত্ৰ ছাত্ৰীক উৎসাহিত কৰে Option A study in class and do homework at home শ্ৰেণীত অধ্যয়ন কৰা আৰু ঘৰতে ঘৰুৱা কাম কৰা Option B engage with instructional content at home and participate in interactive activities in class ঘৰতে নিৰ্দেশনামূলক বিষয়বস্তুৰ সৈতে জড়িত হোৱা আৰু শ্ৰেণীত ইন্টাৰেষ্টিং কাৰ্যকলাপত অংশগ্ৰহণ কৰা Option C rely on lectures for learning শিক্ষণৰ বাবে কেৱল বক্তৃতাৰ ওপৰত নিৰ্ভৰ কৰা and Option D avoid collaboration with peers সমনীয়াৰ সৈতে সহযোগিতা এৰা আমি ফ্লিপড ক্লাছৰুমৰ বিষয়ে আগতো আলোচনা কৰিছিলো আগৰ এটা প্ৰশ্নত আমি পাইছো গতিকে বাক্যসমূহ আগনবঢ়াও ইয়াতে শুদ্ধ উত্তৰ আপোনালোকে বুজি পাইছে Option B engage with instructional content at home and participate in interactive activities in class ঘৰতে নিৰ্দেশনামূলক বিষয়বস্তুৰ সৈতে জড়িত হোৱা আৰু শ্ৰেণীত ইন্টাৰেক্টিভ কাৰ্যকলাপত অংশগ্ৰহণ কৰা Question 9 What does project-based learning emphasize? প্ৰকল্পভিত্তিক শিক্ষণে কিহৰ ওপৰত গুৰুত্ব আৰোপ কৰে? প্ৰকল্পভিত্তিক শিক্ষণ বুলি ক'লে সাধাৰণতে ছাত্ৰ-ছাত্ৰীক যিকোনো এটা বিষয়ৰ ওপৰত বাস্তৱ ভিত্তিক তথ্য আহৰণৰ জৰিয়তে অৰ্জন কৰা জ্ঞানক বুজায়। A project-based learning is a teaching method that helps students to develop knowledge and skills by working on real-world projects. গতিকে ইয়াতে যিসমূহ অপশ্যন দিছে আমি এবাৰ মন কৰি যাওঁ অপশ্যন এ rote memorization of facts কেৱল মুখস্থ ৰখা বা মনত ৰখা তথ্যসমূহ মনত ৰখাৰ কথা কৈছে তথ্য মুখস্থ কৰি ই কেতিয়াও প্ৰকল্প হ'ব নোৱাৰে বা ৰিয়েল ৱৰ্ল্ডৰ লগত তেওঁলোকে নিজকে মিলাই ল'ব নোৱাৰে অপশ্যন বি students working on project to explore and solve real world problems বাস্তৱ জগতৰ সমস্যাসমূহ অন্বেষণ আৰু সমাধানৰ বাবে এটা প্ৰকল্পত কাম কৰা আমাৰ প্ৰকল্পৰ যি প্ৰশ্নটো আছে প্ৰকল্প ভিত্তিক শিক্ষণৰ কথাটো এই অপশ্যনটোৱে ৰিফ্লেক্ট কৰিছে বা প্ৰতিফলিত কৰিছে গতিকে অপশ্যন বি শুদ্ধ উত্তৰ হ'ব students working on project to explore and solve real world problems অপশ্যন সি টো আছে টিচাৰ লেড লেকচাৰ্ছ ই প্ৰকল্পৰ ভিত্তিক বা প্ৰকল্প ভিত্তিক শিক্ষণত হ'ব নোৱাৰে কাৰণ ষ্টুডেণ্টৰ কেৱল লেকচাৰৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকল পেছিভ লাৰ্ণাৰ হ'ব অপশ্যন ডি আইচোলেটেড ষ্টাডি প্ৰেক্টিছ বিচ্ছিন্নতাবাদী অধ্যয়নৰ পদ্ধতি বিচ্ছিন্ন অধ্যয়ন পদ্ধতিও কেতিয়াও প্ৰকল্পৰ ভিত্তিক শিক্ষণ হ'ব নোৱাৰে গতিকে শুদ্ধ উত্তৰটো আমি কি পালো অপশ্যন বি Question 10 Cooperative learning involves Cooperative learning জড়িত কৰে Option A individual tasks only কেৱল ব্যক্তিগত কাম Option B students working in groups to achieve shared goals লক্ষ্যত উপনীত হ'বলৈ গোটত কাম কৰা Option C competition among students ছাত্ৰ ছাত্ৰীৰ মাজত প্ৰতিযোগিতা Option D teacher centered activities শিক্ষক কেন্দ্ৰিক কাৰ্যকলাপ কোঅপাৰেটিভ লাৰ্নিং কোঅপাৰেচন বুলি কওঁতে ইয়াতে কি কৰা হৈছে কি বুজা যায় সহযোগিতাৰ কথাটো ইয়াতে বুজা যায় বা সহযোগিতা ছাত্ৰ ছাত্ৰীসকলে দলত সহযোগিতাৰে কৰা এক্টিভিটি বুজা যায় গতিকে কোঅপাৰেটিভ লাৰ্নিং প্ৰমোটস টিম ৱৰ্ক where students collaborate to complete tasks enhancing social skills and collective problem solving গতিকে এই ক্ষেত্ৰত আমি অপশ্যনসমূহত কি দেখা পাওঁ অপশ্যন এ ইন্ডিভিজুৱেল টাস্ক কেৱল ব্যক্তিগত কাম ই হ'ব নোৱাৰে ষ্টুডেণ্টছ অপশ্যন বি আছে ষ্টুডেণ্টছ ৱৰ্কিং ইন গ্ৰুপছ টু এচিভ শ্বেয়াৰ্ড গ'লছ লক্ষ্যত উপনীত হ'বলৈ গোটত কাম কৰা গতিকে এই অপশ্যন বি এ আমাৰ কলাবৰেটিভ লাৰ্নিঙৰ সকলোবোৰ বৈশিষ্ট্য ৰিফ্লেক্ট কৰিছে গতিকে শুদ্ধ উত্তৰ হ'ব অপশ্যন বি আৰু অপশ্যন চিত আছে কম্পিটিশ্যন এমং ষ্টুডেণ্টছ ই কেতিয়াও কলাবৰেটিভ লাৰ্নিং নহয় অপশ্যন বিত আছে
টিচাৰ চেন্ট্ৰিক এক্টিভিটিজ শিক্ষক কেন্দ্ৰিক কাৰ্যকলাপ কোলাবৰেটিভ লাৰ্নিং হ'ব নোৱাৰে Question 12. Which of the following is a major benefit of using technology in education? শিক্ষাত প্ৰযুক্তি ব্যৱহাৰ কৰিলে তলৰ কোনটো প্ৰধান উপকাৰ হয় শিক্ষাত প্ৰযুক্তিৰ ব্যৱহাৰৰ কথা আমি আজিকালি সকলোৱে বুজি পাওঁ যে শিক্ষণ প্ৰক্ৰিয়াক ইন্টাৰেষ্টিং কৰিবৰ কাৰণে ছাত্ৰ-ছাত্ৰী মনোগ্ৰাহী কৰিবৰ কাৰণে যদি প্ৰযুক্তি ব্যৱহাৰ কৰা হয় তেতিয়াহ'লে ই অধিক শিক্ষণ প্ৰক্ৰিয়াটো অধিক ফলপ্ৰসূ হৈ পৰে অপচনসমূহ দিয়া আছে অপচন এ ডিক্ৰিজড এংগেজমেণ্ট নিয়োজিততা হ্ৰাস পোৱা অপচন বি লিমিটেড এক্সেছ টু ইনফৰমেশ্যন তথ্যৰ সীমিত প্ৰৱেশ অপচন চি এনহেন্সড ইণ্টাৰেক্টিভ লাৰ্নিং এক্সপিৰিয়েঞ্চ বৰ্ধিত ইণ্টাৰেক্টিভ শিক্ষণ অভিজ্ঞতা অপচন ডি ষ্টেণ্ডাৰ্ডাইজ টিচিং মেথডছ মানক পাঠদান পদ্ধতি ইয়াতে এই অপচনসমূহৰ ভিতৰত আমি যদি চাওঁ টেকনলজিয়ে যে শিক্ষণক এনহেন্স কৰে সেই কথাটো অপচন চি এনহেন্স ইণ্টাৰেক্টিভ লাৰ্নিং এক্সপিৰিয়েঞ্চ এই অপচনটোৱেহে ৰিফ্লেক্ট কৰিছে গতিকে শুদ্ধ উত্তৰ হ'ব অপচন চি বৰ্ধিত ইণ্টাৰেক্টিভ শিক্ষণ অভিজ্ঞতা Question 12. Inquiry-based learning is characterized by অনুসন্ধান ভিত্তিক শিক্ষণৰ বৈশিষ্ট্য হ'ল অপচনসমূহ এ মেমৰাইজেশ্যন অফ ফেক্টছ তথ্য মুখস্থ কৰা বি ষ্টুডেণ্টছ আস্কিং কুৱেশ্যনছ এণ্ড কণ্ডাক্টিং ইনভেষ্টিগেশ্যনছ টু লাৰ্ণ ছাত্ৰ-ছাত্ৰীয়ে প্ৰশ্ন কৰা আৰু শিকিবলৈ অনুসন্ধান চলোৱা অপচন চি পেছিভ লিছনিং নিষ্ক্ৰিয় শুনা আৰু অপচন ডি টিচাৰ কণ্ট্ৰল অফ অল এক্টিভিটিজ সকলো কামৰ ওপৰত শিক্ষকৰ নিয়ন্ত্ৰণ ইনকুৱেৰী বেছড লাৰ্নিঙে কি বুজায় যে ছাত্ৰ-ছাত্ৰীয়ে অনুসন্ধান কৰি অনুসন্ধানৰ জৰিয়তে নিজকে প্ৰশ্ন কৰি তেওঁলোকে যিকোনো এটা বিষয় যিকোনো এটা কণ্টেণ্টৰ বা যিকোনো এটা সমস্যাৰ সমাধানত গৈ উপস্থিত হোৱা গতিকে এই ক্ষেত্ৰত আমি যদি চাওঁ যে ইনকুৱেৰী বেছ লাৰ্নিঙত ছাত্ৰ-ছাত্ৰীসকলৰ অনুসন্ধিৎসা বৃদ্ধি পায় তেওঁলোকে নিজে কৰিবৰ কাৰণে আগ্ৰহো বৃদ্ধি পায় Inquiry-based learning encourages curiosity and exploration, allowing students to drive their learning by investing topics of interest. গতিকে অপচনসমূহ যদি আমি চাওঁ তেতিয়াহ'লে অপচন বি আছে students asking questions and conducting investigations to learn. ছাত্ৰ-ছাত্ৰীসকলে প্ৰশ্ন সোধে আৰু তেওঁলোকে শিকিবৰ কাৰণে যিকোনো ধৰণৰ ইনভেষ্টিগেশ্যন চলায় বা অনুসন্ধান চলায় গতিকে অপচন বি এ আমাৰ Inquiry based learning or characteristics fulfill korise so শুদ্ধ উত্তৰ হ'ব option B Question 13 Which approach emphasizes the importance of collaboration among students and teachers তলৰ কোনটো পদ্ধতিয়ে ছাত্ৰ-ছাত্ৰী আৰু শিক্ষকৰ মাজত সহযোগিতাৰ গুৰুত্বৰ ওপৰত গুৰুত্ব আৰোপ কৰে অপচনসমূহ দিছে বিহেভিয়াৰিজম কনষ্ট্ৰাক্টিভিজম ট্ৰেডিশ্যনেল এডুকেশ্যন এণ্ড ৰোট লাৰ্নিং বিহেভিয়াৰিজম মানে আচৰণবাদ বুলি ক'লে আচৰণবাদীসকলে কি বুজায় যে শিক্ষণ প্ৰক্ৰিয়াটো যিকোনো এটা কণ্ডিশ্যন বা যিকোনো এটা বিশেষ পৰিস্থিতিতহে ই সম্ভৱ হ'ব পাৰে গতিকে সেই পৰিস্থিতি বা সেই কণ্ডিশ্যন সেই চৰ্ত শিক্ষকসকলে ক্লাছৰুমত তৈয়াৰ কৰিব লাগিব Behaviorism focuses on conditional learning. Option B আছে constructivism সকলে যি কনষ্ট্ৰাক্ট শব্দটোতে সোমাই আছে যে তেওঁলোকে গঠনবাদৰ মানে জ্ঞানৰ গঠন বা ছাত্ৰ-ছাত্ৰীসকলক ক্লাছৰুমৰ এক্টিভ পাৰ্টিচিপেশ্যনৰ জৰিয়তে জ্ঞানৰ গঠনত গুৰুত্ব আৰোপ কৰে আৰু অপশ্যন চি আছে ট্ৰেডিশ্যনেল এডুকেশ্যন হৈছে পৰম্পৰাগত শিক্ষাই সদায় টিচাৰ চেন্ট্ৰিক মেথডক প্ৰতিফলিত কৰে টিচাৰ চেন্ট্ৰিক মেথড হয় আৰু ছাত্ৰ-ছাত্ৰী ফেচ টু ফেচ ইণ্টাৰেকশ্যনৰ জৰিয়তে এই শিক্ষা সম্ভৱ হয় আৰু অপশ্যন চি আছে ৰোট লাৰ্নিং মুখস্থ শিক্ষণ ছাত্ৰ-ছাত্ৰীসকলে কেৱল মুখস্থৰ জৰিয়তে শিকা গতিকে ইয়াতে
আমাৰ কোৱেশ্চন আছিলে হুইচ এপ্ৰচ এম্ফেচাইজেছ দ্য ইম্পৰ্টেঞ্চ অফ কলাবৰেশ্যন এমং ষ্টুডেণ্টছ এণ্ড টিচাৰ্ছ কোনটো পদ্ধতিয়ে ছাত্ৰ ছাত্ৰী আৰু শিক্ষকৰ মাজত সহযোগিতাৰ গুৰুত্বৰ ওপৰত গুৰুত্ব আৰোপ কৰে গতিকে ইয়াতে শুদ্ধ উত্তৰ হ'ব কনষ্ট্ৰাক্টিভিজম যিহেতু কনষ্ট্ৰাক্টিভিজমত ছাত্ৰ ছাত্ৰীৰ পূৰ্বৰ জ্ঞানৰ ওপৰত ভিত্তি কৰি নতুন জ্ঞানৰ কাঠামো প্ৰস্তুত কৰাত উৎসাহ যোগোৱা হয় গতিকে শুদ্ধ উত্তৰ হ'ব অপশ্যন বি নেক্সট কুৱেশ্যন Experiential learning involves অভিজ্ঞতামূলক শিক্ষণৰ লগত জড়িত হৈ আছে অপশ্যন এ পেছিভ অবজাৰভেশ্যন নিষ্ক্ৰিয় পৰ্যবেক্ষণ লাৰ্নিং থ্ৰু ডাইৰেক্ট এক্সপিৰিয়েঞ্চ এণ্ড ৰিফ্লেকশ্যন প্ৰত্যক্ষ অভিজ্ঞতা আৰু প্ৰতিফলনৰ জৰিয়তে শিক্ষণ অপশ্যন চি solely theoretical knowledge কেৱল তাত্ত্বিক জ্ঞান অপশ্যন ডি ষ্টেণ্ডাৰ্ডাইজ টেষ্টিং মানৱ পৰীক্ষা এক্সপিৰিয়েঞ্চিয়েল লাৰ্নিঙৰ বিষয়ে আমি আগতে আলোচনা কৰিছোঁ গতিকে মই ব্যাখ্যা আগবঢ়াবলৈ নাযাওঁ আমি গম পাইছোঁ যে ইয়াতে শুদ্ধ উত্তৰ হ'ব অপশ্যন বি লাৰ্নিং থ্ৰু ডাইৰেক্ট এক্সপিৰিয়েঞ্চ এণ্ড ৰিফ্লেকশ্যন প্ৰত্যক্ষ অভিজ্ঞতা আৰু প্ৰতিফলনৰ জৰিয়তে শিক্ষণ Question 15 Gamification in education is used to শিক্ষাত গেমিফিকেশন ব্যৱহাৰ কৰা হয় অপশ্যন এ ডিসকাৰেজ পাৰ্টিসিপেশন অংশগ্ৰহণক নিৰুৎসাহিত কৰা অপশ্যন বি ইউজ গেম এলিমেন্টস টু এনহেন্স মোটিভেশন এণ্ড এংগেজমেন্ট প্ৰেৰণা আৰু নিয়োজিততা বৃদ্ধিৰ বাবে খেলৰ উপাদান ব্যৱহাৰ কৰা অপশ্যন সি ফোকাস solely on academic performance কেৱল শৈক্ষিক প্ৰদৰ্শনৰ ওপৰত গুৰুত্ব দিয়া অপশ্যন ডি এলিমিনেট ক্ৰিয়েটিভিটি সৃষ্টিশীলতাক নিৰ্মূল কৰা গেমিফিকেশন বুলি কওঁতে গেমিফিকেশনে ছাত্ৰ ছাত্ৰীৰ সন্মুখত বিভিন্ন লক্ষ্য বা নিৰ্দিষ্ট লক্ষ্য স্থাপন কৰি দিয়া হয় আৰু সেই লক্ষ্যত উপনীত হ'বলৈ ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন প্ৰকাৰৰ প্ৰতিযোগিতা মুখামুখি কৰিবলৈ চেষ্টা কৰা হয় আৰু প্ৰতিযোগিতাৰ শেষত যদি তেওঁলোকে সফলভাৱে প্ৰতিযোগিতাত পাৰ হৈ যাব পাৰে তেতিয়াহ'লে তাত পুৰস্কাৰৰ ব্যৱস্থাও কৰা হয় গতিকে গেমিফিকেশনৰ আমাৰ কোনটো কথা বুজাইছে যে ছাত্ৰ ছাত্ৰীসকলে যেতিয়া যিকোনো এটা বিষয় বা যিকোনো এটা কন্টেন্ট তেওঁলোকে সন্মুখত পাইছে সেই কন্টেন্টটো তেওঁলোকক জানিবৰ কাৰণে আগ্ৰহী কৰি তোলা হয় কন্টেন্টটো সম্পূৰ্ণৰূপে বুজি পাইছে নে নাই বা কন্টেন্টটো পুংখানুপুংখভাৱে বুজিবৰ কাৰণে তেওঁলোকৰ সন্মুখত বিভিন্ন টাস্ক বিভিন্ন লক্ষ্য তেওঁলোকক নিৰ্ধাৰণ কৰি দিয়া হয় আৰু সেই লক্ষ্যসমূহৰ উপনীত হ'বৰ কাৰণে তেওঁলোকক বিভিন্ন পুৰস্কাৰৰ জৰিয়তে অনুপ্ৰাণিত কৰিবলৈ চেষ্টা কৰা হয় Gamification applies game design principles to learning environments, making education more engaging and motivating through rewards and challenges. গতিকে গেমিফিকেশনত ছাত্ৰ ছাত্ৰীসকলৰ নিয়োজিততা সদায় বৃদ্ধি পায় এই ক্ষেত্ৰত তেতিয়াহ'লে আমাৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ইউজ গেম এলিমেন্টস টু এনহেন্স মোটিভেশন এণ্ড এংগেজমেন্ট প্ৰেৰণা আৰু নিয়োজিততা বৃদ্ধিৰ বাবে খেলৰ উপাদান ব্যৱহাৰ কৰা Question 16. What is the role of formative assessment in modern teaching? আধুনিক পাঠদানত formative assessmentৰ ভূমিকা কি? Formative assessmentৰ বিষয়ে আমি আগতে আলোচনা কৰিছোঁ যে formative assessmente ছাত্ৰী আৰু শিক্ষক উভয়কে লাভান্বিত কৰে কাৰণ শিক্ষকসকলে বুজি পায় ছাত্ৰ ছাত্ৰীসকলৰ কোন কোন ক্ষেত্ৰত ষ্ট্ৰেংথ আছে কোন কোন ক্ষেত্ৰত উইকনেছ আছে আৰু ঠিক সেইদৰে ছাত্ৰ ছাত্ৰীসকলেও বুজি পায় অপশ্যনসমূহ দিছে অপশ্যন এ to assign final grades to চূড়ান্ত গ্ৰেড নিৰ্ধাৰণ কৰা অপশ্যন বি to provide ongoing feedback to improve student learning ছাত্ৰৰ শিক্ষণ উন্নত কৰাৰ বাবে চলি থকা মতামত প্ৰদান কৰা অপশ্যন সি evaluate only end results কেৱল শেষ ফলাফলৰ মূল্যায়ন কৰা আৰু অপশ্যন ডি to ignore individual progress কেৱল ব্যক্তিগত অগ্ৰগতি আওকাণ কৰা এই ক্ষেত্ৰত শুদ্ধ উত্তৰ হ'ব Option B to provide ongoing feedback to improve student learning. ছাত্ৰৰ শিক্ষণ উন্নত কৰাৰ বাবে চলি থকা মতামত প্ৰদান কৰা। Question 17. The term culturally responsive teaching refers to সাংস্কৃতিকভাৱে
সঁহাৰি জনোৱা পাঠদান শব্দটোৱে বুজায় অপশ্যন এ ইগনৰিং ষ্টুডেণ্টছ কালচাৰেল বেকগ্ৰাউণ্ড ছাত্ৰ ছাত্ৰীৰ সাংস্কৃতিক পটভূমিক আওকাণ কৰা অপশ্যন বি ইনকৰ্পৰেটিং ষ্টুডেণ্টছ কালচাৰেল ৰেফাৰেঞ্চেছ ইন টু দ্য লাৰ্ণিং এক্সপিৰিয়েঞ্চ ছাত্ৰ ছাত্ৰীৰ সাংস্কৃতিক উল্লেখসমূহ শিক্ষণ অভিজ্ঞতাত অন্তৰ্ভুক্ত কৰা অপশ্যন চি ষ্টেণ্ডাৰ্ডাইজিং টিচিং মেথডছ পাঠদানৰ পদ্ধতি প্ৰমাণীকৰণ কৰা অপশ্যন ডি solely focusing on academic content কেৱল শৈক্ষিক বিষয়বস্তুৰ ওপৰত গুৰুত্ব দিয়া The term culturally responsive teaching values diversity, adapting instruction to be relevant and meaningful to students' cultural context. Culturally responsive teaching আমাক এই কথাটোকে বুজায় যে এই টিচিঙে বা এনেকুৱা ধৰণৰ শিক্ষণ ব্যৱস্থাই ছাত্ৰ ছাত্ৰীসকলে কেনেকুৱা ধৰণৰ কালচাৰেল বেকগ্ৰাউণ্ডৰ পৰা আহিছে বা তেওঁলোক কেনেকুৱা কালচাৰেল বেকগ্ৰাউণ্ডত আছে সেই কালচাৰেল প্ৰমূল্যসমূহকো শিক্ষণ প্ৰক্ৰিয়াৰ মাজলৈ লৈ অহাটো বুজায় গতিকে এই ক্ষেত্ৰত আমাৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ছাত্ৰ ছাত্ৰীৰ সাংস্কৃতিক উল্লেখসমূহ শিক্ষণ অভিজ্ঞতাত অন্তৰ্ভুক্ত কৰা গতিকে শুদ্ধ উত্তৰটো আমি কি পালো অপশ্যন বি ইনকৰ্পৰেটিং ষ্টুডেণ্টছ কালচাৰেল ৰেফাৰেঞ্চেছ ইনটু দ্য লাৰ্ণিং এক্সপিৰিয়েঞ্চ Question 18 Socratic questioning is used to Socratic প্ৰশ্ন ব্যৱহাৰ কৰা হয় অপশ্যন এ প্ৰমোট ৰোট মেমৰাইজেশ্যন মুখস্থ কৰা প্ৰসাৰ কৰা অপশ্যন বি এনকাৰেজ ক্ৰিটিকেল থিংকিং এণ্ড ডায়েলগ সমালোচনাত্মক চিন্তা আৰু আলোচনাক উৎসাহিত কৰা চি লিমিট ষ্টুডেণ্টছ পাৰ্টিচিপেশ্যন ছাত্ৰ ছাত্ৰীৰ অংশগ্ৰহণ সীমিত কৰা ডি এনফৰ্চ টিচাৰ অথৰিটি শিক্ষকৰ কৰ্তৃত্ব বলবৎ কৰা সক্ৰেটিক প্ৰশ্ন পদ্ধতিয়ে ছাত্ৰ ছাত্ৰীক জটিল চিন্তনৰ কাৰণে উৎসাহিত কৰে যে সক্ৰেটিক ই ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকে যি কনচেপ্ট পায় যি বিষয়বস্তু পায় সেই বিষয়বস্তু তেওঁলোকে নিজাকৈ জটিল চিন্তনৰ জৰিয়তে এনালাইচিছ কৰে বিশ্লেষণ কৰে আৰু তাৰ জৰিয়তে তেওঁলোকে এটা সঠিক সলিউশ্যনত উপস্থিত হয় ইয়াৰ জৰিয়তে তেওঁলোকৰ যুক্তিৰ বিকাশ হয় তেওঁলোকৰ বিশ্লেষণ ক্ষমতাৰ বিকাশ হয় Socratic questioning fosters deeper understanding by prompting students to think critically, analyze concepts and articulate their reasoning. গতিকে এই ক্ষেত্ৰত আমাৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি এনকাৰেজ ক্ৰিটিকেল থিংকিং এণ্ড ডায়েলগ ছাত্ৰ ছাত্ৰীসকলৰ সমালোচনাত্মক চিন্তা বা জটিল চিন্তন আৰু আলোচনা উৎসাহিত কৰা Question 19 Learning analytics refer to শিক্ষণ বিশ্লেষণৰ অৰ্থ হ'ল অপশ্যন এ ইগনৰিং ষ্টুডেণ্ট ডাটা ছাত্ৰ ছাত্ৰীসকলৰ তথ্যক আওকাণ কৰা অপশ্যন বি দ্য ইউজ অফ ডাটা টু ইম্প্ৰুভ লাৰ্ণিং এণ্ড টিচিং আউটকামছ শিক্ষণ আৰু পাঠদানৰ ফলাফল উন্নত কৰাৰ বাবে তথ্যৰ ব্যৱহাৰ অপশ্যন চি solely focusing on grades কেৱল গ্ৰেডৰ ওপৰত গুৰুত্ব দিয়া অপশ্যন ডি rigid educational practices কঠোৰ শৈক্ষিক পদ্ধতি Learning analytics means শিক্ষণ বিশ্লেষণাত্মক শিক্ষণৰ কথা কোৱা হৈছে Learning analytics analyzes educational data to enhance teaching strategies personalize learning and monitor student progress effectively so ইয়াতে এনালাইটিক্সৰ জৰিয়তে বিশ্লেষণৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ যি ডাটা ইতিমধ্যে জমা হয় সঞ্চিত হয় সেই ডাটাসমূহৰ বিশ্লেষণৰ জৰিয়তে সঠিক ভাৱে তেওঁলোকৰ কাৰণে এটা ষ্ট্ৰেটেজি বা পদ্ধতি প্ৰস্তুত কৰা যাৰ জৰিয়তে শিক্ষণ আৰু পাঠদানৰ ফলাফল উন্নত কৰিব পাৰি গতিকে ইয়াতে অপশ্যনসমূহ দিছিলে ইগনৰিং ষ্টুডেণ্ট ডাটা ষ্টুডেণ্টৰ ডাটা তথ্যক আওকাণ কৰিলে কেতিয়াও নহ'ব অপশ্যন বি দ্য ইউজ অফ ডাটা টু ইম্প্ৰুভ লাৰ্ণিং এণ্ড টিচিং আউটকামছ শিক্ষণ আৰু পাঠদানৰ ফলাফল উন্নত কৰিবলৈ তথ্যৰ ব্যৱহাৰ কৰা ছাত্ৰ ছাত্ৰীৰ যি তথ্য আছে সেই তথ্যসমূহ যদি শিক্ষণ আৰু পাঠদানৰ ফলাফল
নিৰূপণ কৰিবলৈ ব্যৱহাৰ বা উন্নত কৰিবলৈ ব্যৱহাৰ কৰা হয় গতিকে এই ক্ষেত্ৰত অপশ্যন বি শুদ্ধ উত্তৰ হ'ব অপশ্যন চিত আছে solely focusing on grades কেৱল গ্ৰেডৰ ওপৰত গুৰুত্ব দিলে ই কেতিয়াও শিক্ষণ প্ৰণালীটো শুদ্ধ ৰূপত হ'ব নোৱাৰে আৰু ইয়াৰ শুদ্ধ এনালাইচিছো সম্ভৱ নহয় অপশ্যন ডি ৰিজিড এডুকেশ্যনেল প্ৰেক্টিচেছ কঠোৰ শৈক্ষিক পদ্ধতি ইউ এনালাইটিক্স লাৰ্ণিং এনালাইটিক্সৰ বৈশিষ্ট্যসমূহ প্ৰকাশিত নকৰে Question 20 Peer teaching allows students to সমনীয়া পাঠদানৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলে অপশ্যন এ solely rely on teacher কেৱল শিক্ষকৰ ওপৰত নিৰ্ভৰ কৰা অপশ্যন বি teach and learn from each other enhancing understanding ইজনে সিজনৰ পৰা শিকোৱা আৰু শিকিব পৰা বুজাবুজি বৃদ্ধি কৰা অপশ্যন চি work in isolation বিচ্ছিন্নভাৱে কাম কৰা অপশ্যন ডি সহযোগিতা পৰিহাৰ কৰা বা avoid collaboration অপশ্যন ডি avoid collaboration সহযোগিতা পৰিহাৰ কৰা সো peer teaching বা সমনীয়া শিক্ষা বুলি ক'লে ছাত্ৰ-ছাত্ৰীসকলে সমনীয়াৰ গ্ৰুপৰ মাজত দলৰ মাজত তেওঁলোকে ইজনে সিজনৰ পৰা আহৰণ কৰা শিক্ষাকে বুজায় গতিকে peer teaching fosters collaboration where students share knowledge and perspectives promoting deeper understanding and retention of concepts যেতিয়া সমনীয়াৰ পৰা ইজনে সিজনৰ পৰা শিকে তেতিয়াহলে তেওঁলোকৰ লাৰ্নিং বা তেওঁলোকৰ শিকন অধিক ফলপ্ৰসূ হয় আৰু ই দীৰ্ঘস্থায়ী হয় গতিকে এই ক্ষেত্ৰত আমি অপচনসমূহ যদি এনালাইসিস কৰো তেতিয়াহলে আমি কি দেখা পাওঁ যে peer teaching অপচন এ দিছে solely rely on the teachers কেৱল শিক্ষকৰ ওপৰত নিৰ্ভৰ কৰা ই কেতিয়াও হ'ব নোৱাৰে অপশ্যন বি teach and learn from each other enhancing understanding অপশ্যন বি আছে ইজনে সিজনৰ পৰা শিকোৱা আৰু শিকিব পৰা বুজাবুজি বৃদ্ধি কৰা যিটোৱে আমাৰ peer teachingৰ সকলোবোৰ বৈশিষ্ট্য প্ৰতিফলিত কৰে গতিকে শুদ্ধ উত্তৰ হ'ব অপশ্যন বি অপশ্যন সি work in isolations অকলে কাম কৰাটো কেতিয়াও হ'ব নোৱাৰে আৰু অপশ্যন ডি avoid collaboration সহযোগিতা পৰিহাৰ কৰা ইও কেতিয়াও শুদ্ধ হ'ব নোৱাৰে কাৰণ collaborationত বা peer teachingত সদায় সহযোগিতাৰ মাধ্যমেৰেহে ছাত্ৰ-ছাত্ৰীসকলে ইজনে সিজনৰ পৰা শিকিব পাৰিব মাইণ্ড মেপিং হৈছে অপশ্যনসমূহ এ মেমৰাইজ কন্টেন্ট উইদাউট কনটেক্সট প্ৰসংগ অবিহনে বিষয়বস্তু মুখস্থ কৰা অপশ্যন বি ভিজুৱেলি অৰ্গেনাইজ ইনফৰমেশ্যন এণ্ড কনচেপ্টছ তথ্য আৰু ধাৰণাসমূহ দৃশ্যমানভাৱে সংগঠিত কৰা অপশ্যন সি এনকাৰেজ লিনিয়াৰ থিংকিং ৰৈখিক চিন্তাধাৰাক উৎসাহিত কৰা অপশ্যন ডি লিমিট ক্ৰিয়েটিভিটি সৃষ্টিশীলতা সীমিত কৰা মাইণ্ড মেপিংৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীক মনৰ ভিতৰতে বিভিন্ন ধাৰণাসমূহৰ চিত্ৰ অংকনৰ জৰিয়তে তথ্য আৰু বিষয়বস্তুৰ মাজত সংযোগ স্থাপন কৰাকে বুজায় Mind mapping helps learners visually connect ideas and concepts, promoting understanding and aiding in memory retention through structured diagrams. গতিকে এই ক্ষেত্ৰত আমি যদি চাওঁ অপশ্যনসমূহ মন কৰিলে আমি কি দেখা পাওঁ মেমৰাইজ কন্টেন্ট উইদাউট কনটেক্সট কন্টেন্ট প্ৰসংগ অবিহনে বিষয়বস্তু মুখস্থ কৰা যিহেতু তথ্য আৰু ধাৰণাৰ মাজত সংযোগ স্থাপন হ'বই লাগিব গতিকে ইয়াতে অপশ্যন এ শুদ্ধ উত্তৰ হ'ব নোৱাৰে অপশ্যন বিত আছে ভিজুৱেলি অৰ্গেনাইজ ইনফৰমেশ্যন এণ্ড কনচেপ্টছ তথ্য আৰু ধাৰণাসমূহ দৃশ্যমানভাৱে সংগঠিত কৰা যি তথ্য আৰু ধাৰণা আছে সেই ধাৰণাসমূহক তেওঁলোকে মেপিং কৰিব পাৰে দৃশ্যমানভাৱে সংগঠিত কৰিব পাৰে মনৰ ভিতৰতে গতিকে শুদ্ধ উত্তৰ হ'ব অপশ্যন বি অপশ্যন সি দিছে এনকাৰেজ লিনিয়াৰ থিংকিং ৰৈখিক চিন্তাধাৰাক উৎসাহিত কৰা ই কেৱল এটা দিশে প্ৰতিফলিত কৰিছে আৰু অপশ্যন ডি লিমিট ক্ৰিয়েটিভিটি সৃষ্টিশীলতা সীমিত কৰা ই কেতিয়াও মাইণ্ড মেপিঙত সৃষ্টিশীলতা কোনো কাৰণতে সীমিত হ'ব নোৱাৰে Question 22 Critical pedagogy encourages students to সমালোচনাত্মক শিক্ষা বিজ্ঞানে ছাত্ৰ-ছাত্ৰীসকলক উৎসাহিত কৰে অপশ্যনসমূহ এ accept knowledge without question প্ৰশ্নবিহীন জ্ঞান গ্ৰহণ কৰা question option b analyze and question social norms and inequalities
সমাজৰ নীতি নিয়ম আৰু বৈষম্য বিশ্লেষণ আৰু প্ৰশ্ন কৰা। অপশ্যন চি ফ'কাছ চলেলি অন এক্সামছ, কেৱল পৰীক্ষাত মনোনিৱেশ কৰা। অপশ্যন ডি এভইড ডিছকাছিং ছ'চিয়েল ইছ্যুজ, সামাজিক বিষয়ৰ আলোচনাৰ পৰা বিৰত থকা। ক্ৰিটিকেল পেডাগজি বুলি কওঁতে সামাজিক বিশ্লেষণৰ কথা ইয়াতে বুজোৱা হৈছে। সমাজত চলি থকা বিভিন্ন ঘটনাক্ৰম, বিভিন্ন কালচাৰেল ৰীতি নীতি বা বিভিন্ন যিকোনো ধৰণৰ পৰিঘটনাসমূহক বিশ্লেষণ কৰাৰ কথাটোহে ইয়াতে বুজোৱা হৈছে। গতিকে ইয়াতে শুদ্ধ উত্তৰ হ'ব ইয়াতে অপশ্যন বি। অপশ্যন বিত আছে এনালাইজ এণ্ড কুৱেশ্যন ছ'চিয়েল নৰ্মছ এণ্ড ইনইকুৱেলিটিজ। সমাজত যিবোৰ নীতি নিয়ম আৰু বৈষম্য আছে তাৰ বিশ্লেষণ কৰা আৰু সেইসমূহৰ ওপৰত প্ৰশ্ন কৰা। Question 23. Which of the following best describes active learning? Active learning. Which of the following best describes active learning? তলৰ কোনটোৱে সক্ৰিয় শিক্ষণক সৰ্বোত্তমভাৱে বৰ্ণনা কৰিছে? ব্যাখ্যাটো ইয়াতে মই কৰিবলৈ নাযাওঁ, কাৰণ ইতিমধ্যে এক্টিভ লাৰ্ণিঙৰ ওপৰত বহুতবাৰ শিকা হৈছে যে এক্টিভ লাৰ্ণিং সক্ৰিয় শিক্ষণ বুলি ক'লে আমি বুজি পাইছোৱে ছাত্ৰ ছাত্ৰীৰ সক্ৰিয় অংশগ্ৰহণ। অপশ্যনসমূহ আছে এ পেছিভ ৰিচিপশ্যন অফ ইনফৰ্মেশ্যন, তথ্যৰ নিষ্ক্ৰিয় গ্ৰহণ। বি এংগেজিং ষ্টুডেণ্টছ ইন এক্টিভিটিজ ডেট প্ৰমোট এনালাইচিছ এণ্ড চিন্থেচিছ, বিশ্লেষণ আৰু সংশ্লেষণক প্ৰসাৰিত কৰা কাৰ্যকলাপত ছাত্ৰ ছাত্ৰীক জড়িত কৰা। চি চলেলি টিচাৰ লেড ইনষ্ট্ৰাকশ্যন, কেৱল শিক্ষকৰ নেতৃত্বত দিয়া নিৰ্দেশনা। ডি ফ'কাছ অন টেক্সট বুক লাৰ্ণিং, পাঠ্যপুথি শিক্ষণত মনোনিৱেশ কৰা। ইয়াতে অপশ্যন এ, চি আৰু ডি এইকেইটা এক্টিভ লাৰ্ণিঙৰ এটা বৈশিষ্ট্য হ'ব নোৱাৰে বা এক্টিভ লাৰ্ণিঙক ই প্ৰকাশ কৰিব নোৱাৰে, বৰ্ণনা কৰিব নোৱাৰে। গতিকে শুদ্ধ উত্তৰ হ'ব অপশ্যন বি এংগেজিং ষ্টুডেণ্টছ ইন এক্টিভিটিজ ডেট প্ৰমোট এনালাইচিছ এণ্ড চিন্থেচিছ, বিশ্লেষণ আৰু সংশ্লেষণক প্ৰসাৰিত কৰা কাৰ্যকলাপত ছাত্ৰ ছাত্ৰীক জড়িত কৰা। Question 24. The 21st century skills framework emphasize একবিংশ শতিকাৰ দক্ষতা কাঠামোত গুৰুত্ব দিয়া হৈছে মেমৰাইজেশ্যন এণ্ড ৰিকল, মুখস্থ কৰা আৰু মনত পেলোৱা। স্কিলছ, অপশ্যন বি স্কিলছ লাইক ক্ৰিটিকেল থিংকিং, কমিউনিকেশ্যন, কলাবৰেশ্যন এণ্ড ক্ৰিয়েটিভিটি, সমালোচনাত্মক চিন্তাধাৰা, যোগাযোগ, সহযোগিতা আৰু সৃষ্টিশীলতাৰ দৰে দক্ষতা। অপশ্যন চি ট্ৰেডিশ্যনেল টিচিং মেথড, পৰম্পৰাগত পাঠদান পদ্ধতি। আৰু অপশ্যন ডি ইণ্ডিভিজুৱেল কম্পিটিশ্যন, ব্যক্তিগত প্ৰতিযোগিতা। 21st century স্কিল বুলি ক'লে আমি সেইসমূহ কথা মনত ৰাখিব লাগিব যে বৰ্তমান সময়ত পৃথিৱীখন এখন সৰু গাঁৱলৈ পৰিৱৰ্তিত হৈছে আৰু এই গতিকে পৃথিৱীৰ যিকোনো অংশত চলি থকা সকলোবোৰ জ্ঞানৰ যিবোৰ চৰ্চা হৈ আছে সেই সকলোবোৰ জ্ঞানৰ চৰ্চাৰ লগত আমি সংযোগ স্থাপন কৰিব পৰা হ'ব লাগিব। গতিকে সেইখিনি অকল সংযোগ স্থাপন কৰিলেই নহ'ব, তাৰ যিবিলাক তাত নতুন ইনভেনশ্যন হৈছে, নতুনকৈ আৱিষ্কাৰ হৈছে আৰু নতুন যিবিলাক প্ৰযুক্তিৰ ব্যৱহাৰ হৈছে সেই সকলোবিলাক আমি জানিব লাগিব, সেইখিনি ব্যৱহাৰ কৰিবলৈ শিকিব লাগিব। আৰু সেইখিনি কৰিবলৈ যাওঁতে আমাৰ চিন্তাধাৰাৰ সদায় জটিল চিন্তন আমাৰ আয়ত্ত হ'ব লাগিব, আমাৰ যোগাযোগ, আমাৰ সহযোগিতা আৰু সৃষ্টিশীলতাৰ ক্ষমতাও আমাৰ বৃদ্ধি হ'ব লাগিব। গতিকে আমি অপশ্যনসমূহ যদি লক্ষ্য কৰোঁ তেতিয়াহ'লে ইয়াতে আমি কি দেখা যাওঁ? অপশ্যন এত আছে মেমৰাইজেশ্যন এণ্ড ৰিকল, কেৱল মুখস্থ কৰা আৰু মনত পেলোৱা। ইয়াৰ জৰিয়তে আমাৰ সমালোচনাত্মক চিন্তাধাৰা বা আমাৰ একবিংশ শতিকাৰ পৃথিৱীখনৰ লগত কমিউনিকেশ্যন কৰাটো আমাৰ কাৰণে সম্ভৱ নহ'ব। অপশ্যন বি আছে স্কিলছ লাইক ক্ৰিটিকেল থিংকিং, কমিউনিকেশ্যন, কলাবৰেশ্যন এণ্ড ক্ৰিয়েটিভিটি, সমালোচনাত্মক চিন্তাধাৰা, যোগাযোগ, সহযোগিতা আৰু সৃষ্টিশীলতাৰ দক্ষতা। গতিকে এই ক্ষেত্ৰত আমাৰ অপশ্যন বিয়ে আমাৰ 21st century স্কিল ফ্ৰেমৱৰ্কক প্ৰতিফলিত কৰিছে। গতিকে শুদ্ধ উত্তৰ হ'ব অপশ্যন বি। অপশ্যন চি ট্ৰেডিশ্যনেল টিচিং মেথড, ই শুদ্ধ হ'ব নোৱাৰে। আৰু অপশ্যন ডি আছে ইণ্ডিভিজুৱেল কম্পিটিশ্যন, ব্যক্তিগত প্ৰতিযোগিতা, ইও শুদ্ধ হ'ব নোৱাৰে। 21st century skills framework focuses on equipping students with essential skills needed to thrive in a rapidly changing
ইণ্টাৰকানেক্টেড ৱৰ্ল্ড। গতিকে ইয়াতে শুদ্ধ উত্তৰ হ'ব অপশ্যন বি। Question 25 and the last question for this video. Self-directed learning promotes স্বনিৰ্দেশিত শিক্ষণৰ প্ৰচাৰ। অপশ্যনসমূহ এ ৰিলাইং solely on teachers for knowledge, জ্ঞানৰ বাবে কেৱল শিক্ষকৰ ওপৰত নিৰ্ভৰ কৰা। অপশ্যন বি ষ্টুডেণ্টছ টেকিং ইনিচিয়েটিভ ইন দেয়াৰ ওন লাৰ্ণিং প্ৰচেছ, ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ শিক্ষণ প্ৰক্ৰিয়াত নিজে উদ্যোগ লোৱা বা নিজৰ শিক্ষণ প্ৰক্ৰিয়াত উদ্যোগ লোৱা ছাত্ৰ ছাত্ৰী। অপশ্যন চি পেছিভ লাৰ্ণিং এক্সপিৰিয়েঞ্চেছ, নিষ্ক্ৰিয় শিক্ষণ অভিজ্ঞতা। অপশ্যন ডি ফিক্সড এডুকেশ্যনেল পাথৱেজ, নিৰ্দিষ্ট শৈক্ষিক পথ। সেল্ফ ডাইৰেক্টেড লাৰ্ণিং এই শব্দটোতে লুকাই আছে আমি জানিব বিচৰা কথাখিনি, যে স্বনিৰ্দেশিত শিক্ষণ তাৰমানে ছাত্ৰ ছাত্ৰীসকলে নিজে কি শিকিব, কেনেকৈ শিকিব, কিমান সময়ত শিকিব, এই গোটেই কথাখিনি তেওঁলোকে নিজেই নিৰ্ধাৰণ কৰে। গতিকে সেই অনুসৰি ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে শিক্ষা আহৰণ কৰিবলৈ নিজে নিজে স্বপ্ৰণোদিত হয় বা মটিভেটেড হয়। Self-directed learning encourages learners to take control of their education by setting goals, finding resources, and evaluating their own progress, fostering independence and motivation. গতিকে ইয়াতে অপশ্যনসমূহত আমি যদি চাওঁ তেতিয়াহ'লে ৰিলাইং solely on teachers for knowledge ই শুদ্ধ হ'ব নোৱাৰে, কেৱল শিক্ষকৰ ওপৰত নিৰ্ভৰ কৰিলে স্বনিৰ্দেশিত লাৰ্ণিং নহয়। অপশ্যন বি আছে ষ্টুডেণ্টছ টেকিং ইনিচিয়েটিভ ইন দেয়াৰ ওন লাৰ্ণিং প্ৰচেছ, ছাত্ৰ ছাত্ৰীসকলে জ্ঞানৰ বাবে নিজৰ শিক্ষণ প্ৰক্ৰিয়াত নিজেই উদ্যোগ লয়। গতিকে অপশ্যন বি শুদ্ধ উত্তৰ হ'ব। শুদ্ধ উত্তৰটো আমি কি পালোঁ, যে নিজৰ শিক্ষণ প্ৰক্ৰিয়াত উদ্যোগ লোৱা ছাত্ৰ ছাত্ৰী বা ষ্টুডেণ্টছ টেকিং ইনিচিয়েটিভ ইন দেয়াৰ ওন লাৰ্ণিং প্ৰচেছ। অপশ্যন চি পেছিভ লাৰ্ণিং এক্সপিৰিয়েঞ্চ, নিষ্ক্ৰিয় শিক্ষণ অভিজ্ঞতা। সেল্ফ ডাইৰেক্টেড লাৰ্ণিঙত ই কেতিয়াও পেছিভ হ'ব নোৱাৰে। অপশ্যন ডি ফিক্সড এডুকেশ্যনেল পাথৱেজ, নিৰ্দিষ্ট শৈক্ষিক পথ, ইও সেল্ফ ডাইৰেক্টেড লাৰ্ণিঙৰ এটা বৈশিষ্ট্য হ'ব নোৱাৰে। গতিকে সেল্ফ ডাইৰেক্টেড লাৰ্ণিং প্ৰমোটছ, শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ষ্টুডেণ্টছ টেকিং ইনিচিয়েটিভ ইন দেয়াৰ ওন লাৰ্ণিং প্ৰচেছ, নিজৰ শিক্ষণ প্ৰক্ৰিয়াত উদ্যোগ লোৱা ছাত্ৰ ছাত্ৰী। ইয়াৰ লগে লগে আমাৰ আজিৰ খণ্ডটো আমি সামৰিছোঁ। এই খণ্ডটোতো আমি 25টা MCQ PYQ লৈ আহিছোঁ। গতিকে আশা কৰোঁ এই PYQ-সমূহে আপোনালোকক যথেষ্ট পৰিমাণে আপোনালোকক সহায় কৰিব পাৰিব। ইয়াৰ লগতে মই আপোনালোকক জনাব বিচাৰিছোঁ আমাৰ এই চেনেলটোত আৰু বিভিন্ন কোৰ্ছো আপোনালোকে পাব, যিসমূহ আপোনালোকে আমাৰ চেনেলৰ চালেই বা চেনেলৰ তলৰ লিংকত গ'লে আপোনালোকে এই কথাসমূহ, এই কোৰ্ছসমূহৰ তথ্য আহৰণ কৰিব পাৰিব। ইয়াৰ লগতে যদি আপোনালোকে এই কোৰ্ছসমূহ ছাবস্ক্ৰাইব কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ইয়াৰ স্ক্ৰীণত আহি থকা ফোন নম্বৰত ফোন কৰিব পাৰে। আমাৰ চেনেলে লৈ অহা বিভিন্ন পাঠ্যক্ৰমসমূহৰ লগতে বৰ্তমান কাৰেণ্ট এফেয়াৰ্ছ 2024 জানুৱাৰী অনৱাৰ্ডছ সকলোখিনি পাব, যিখিনিয়ে আপোনালোকক যথেষ্ট লাভান্বিত কৰিব বুলি মই আশা ৰাখিছোঁ। আৰু ইয়াৰ লগে লগে আজি এই ভিডিঅ'টো সামৰিব বিচাৰিছোঁ। মই আশা কৰোঁ আগৰ ভিডিঅ'টোৰ দৰে এই ভিডিঅ'টো আপোনালোকে আঁকোৱালি ল'ব আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো বজাই থ'ব, যাতে ইয়াৰ পিছৰ পৰৱৰ্তী খণ্ডবোৰ লাভ কৰিবলৈ আপোনালোকে অকণো অসুবিধা নহয়।